Hey guys, পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্য এটা ব্লগ ভিডিঅ'ত আৰু আজি ভাবিছো এনে আছো যেহেতু এটা ব্লগ ষ্টাৰ্ট কৰো আৰু এতিয়া মই আপোনালোকক দেখুৱাব গৈ আছো বগাটো মানে বাহাকা ফুল মানে আপোনালোকে কি বুলি কয় সেইটো মই নাজানো কিন্তু আমাৰ ইয়াত বগা বাহাকা বুলি কয় সো আমাৰ ঘৰৰ পিছফালে ইমান হৈছে ভাবিছো মই আপোনালোকক দেখাই দিও আৰু আপোনালোকে খায়নে নাখায় কমেন্ট কৰি জনাব ইয়াৰ মানে পাতটো এই কোমল পাতটো জ্বৰ হৈ থাকিলে খাব মানে পাৰে আৰু মানে খাই বহুত কাহ হৈ থাকিলে মানে জুল বনাই খাব পাৰে কিছুমানে সৰু মুৰ্গীৰ লগতো খায় সো মই আপোনালোকক মানে জনালো আৰু দেখালো আৰু মানে আছে যেহেতু এইটো সিজনতে মানে বহুত মানে এইটো ফুলে এইটো সিজন মানে এইটো মা গলে আৰু ফুলা কমিব পাধে থাকিব মানে সো মই আপোনালোকক বেকেমাকৈ দেখাই আছো ৰব এয়াই হৈছে গছজোপা এয়া পাত এয়া ফুল ইমান ধুনীয়াকৈ ফুলি আছে মই যোৱাকালি খালো ইয়াৰ ফুল ভাজি বহুত টেষ্টি আৰু মানে ইয়াৰ মানে ৰঙাও এটা থাকে ৰঙা ফুলো ফুলে আৰু এটো হৈছে বগা এয়া চাও আপোনালোকক দেখাই দিলো আপোনালোকে যদি খাই খাব পাৰে আৰু চাব মই ইয়াৰ ফুল এটা এনেকৈ ছিগি আনিছো মানে মিঠা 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 লাগিছে একদম মিঠা মিঠা খাই থাকিব পাৰে এনেকৈ মই পখিলা মই ইয়াৰ ফুলৰ ৰস খাই আছো ৰস সো এতিয়া মই এই গছজোপাৰ পৰা বিদায় ললো বাই বাই মানে বহুত ফুলিছে খোৱা মানুহ নাই সো মানে মই থাকিলে খাও ঘৰতে আছে আমাৰ ভন্টি তেনেকৈ খাব ইচ্ছা নকৰে মানে হেলা কৰে আৰু ছিগি পিনে খোৱাটো মই কিন্তু এইবিলাক বহুত পাৰ্গত তাৰ পৰা বিদায় লৈ আহিলো এতিয়া মই দেখুৱাম বৌয়ে মোক কি গিফ্ট দিলে আমাৰ নতুন বৌজনীয়ে মোক কি দিলে আৰু সেইটো মই আপোনালোকক দেখাই আছো মানে বহুত ভাল লাগিছে মোৰ ভাবিলো আপোনালোকক দেখাই দিও এজোৰ চাদৰ মেখেলা দিছে বৌয়ে মোক এইখন চাদৰখন আপোনালোকক দেখাই আছো এইখন ইমান ধুনীয়া কালাৰ আৰু ইমান ভাল লাগিছে এচি কটন আৰু সিম্পল ফুলৰ মোৰ বহুত ভাল লাগিছে একদম থ্যাংক ইউ বৌক মই থ্যাংক ইউ জনাইছো ভিডিঅ'ৰ জৰিয়তে বহুত ভাল লাগিছে মোৰ আৰু এইটো যে ড্ৰেছ মই ড্ৰেছটো চাওঁ ধুনীয়া লাগিছে ন এইটো একচুৱেলি মই নিজে লোৱা নাই এইটো দিছে মোৰ মনোমাই বা মানে দা বডো ফেশ্বন মানে ইউটিউবৰ চেনেল এটা সো মই তেওঁৰ লিংকটো দি দিম আপোনালোকে গৈ পিনি চাব এবাৰ আৰু এই ফ্ৰকটো মোক দিছে এটা চেলেঞ্জ ভিডিঅ'ত মই ছেকেণ্ডত মানে কি উত্তীৰ্ণ হৈছোঁ তাৰপিছত মোক এইটো কৰিছে মোৰ যাম বগৰী খুৰাহঁতৰ ঘৰত বহুত বগৰী আছে তাতে মই খাব যাম আৰু আপোনালোকক লগত লৈ যাম কিমান লাগে বগৰী হা ও বাবা লাপা আমি খুৰাহঁতৰ ঘৰত বগৰী ছিঙিব আহিছো কিমান বগৰী আছে ইয়াতে বাপৰে আমি বগৰী খাম বগৰী বিৰাট টেষ্টি বগৰী টেঙাও আছে মিঠাও আছে টেঙা মিঠা বগৰী খাই বহুত ভাল লগা ভালে আছে বগৰীৰ তলত বহি সো গাইজ এতিয়া মই বগৰীবোৰ পাৰিম তাৰপিছত লগ পাই আছো অকণমান দেৰিকৈ সৌফালে সেইখন পথাৰ আৰু সৌটো পুখুৰীটোত পানী শেষ হৈছে এতিয়া বগৰী পাৰিম আৰু ধনিয়া পাতৰ লগত খাম হেল্ল' গাইজ এই বগৰী লৈ আহিলোঁ আৰু বাবুৰ পেণ্টটো থকাত আছে বগৰী
এতিয়া বগৰী বুটি খাম। হেল্ল' গাইছ, এয়া বগৰী। এতিয়া বগৰী খাম। বগৰী টেষ্ট লৈ আছোঁ। ডাঙৰ বগৰী, আছে সৰু বগৰী। গুড আফটাৰনুন। এতিয়া হৈছে দুপৰীয়া 12:30 ন। আৰু আমি বগৰী খাই আহিছোঁ। তাইৰ পৰা বগৰীৰ লগত আহিছে ঠঙাটো বগৰী। খুৰাহঁতৰ ঘৰতহে গৈছিলোঁ, ওচৰতে ৰাস্তাইদি আহি আছোঁ। তাৰপিছত এতিয়া খাম, ভাত খাম। গাইছ চাওকচোন, ইমান বগৰী লৈ আহিলোঁ। ইমান বগৰী আছিলে আৰু ইয়াতে দুটামান আছিলে বাৰু। আৰু তাত মই এইকেইটা আনি মিক্স কৰি দিলোঁ। আৰু এইখিনি মই ভাবিছোঁ গুৰ মিঠাইত দিম। বগৰীবোৰ চাওক, বগৰীয়ে বগৰী। হেল্ল' গাইজ, বগৰী চগৰী খাই আহি এতিয়া ভাত পানী খাই এনে আছোঁ। তাৰপিছত আমাৰ জেঠি আহি গৈছে, বাবুক লৈ আছে। আৰু আমি এতিয়া কি খাম ন? মই মানে লুচি নামটো পাহৰিছিলোঁ, সেইকাৰণে ভণ্টি সুধিছোঁ, তাইক লুচি। আমি এতিয়া লুচি আৰু ঘুগুনি খাম, মানে বুটৰ তৰকাৰী আলু। তাৰপিছত মানে কি জেঠিমা অহাৰ কাৰণে ভাবিলোঁ চাহ তাহ একো নকৰোঁ, লুচি খাব মন যায় আছে। আৰু এতিয়া আমি ধুনীয়াকৈ লুচি খাম। আৰু মই বনাই আছোঁ পাকঘৰত, আপোনালোকক দেখুওৱা নাই। এয়া কামুৰি ধৰিছে মোক। তাৰপিছত আহি আছোঁ মই লুচি বনাই আছোঁ আৰু আহি আছোঁ। লুচি আৰু ঘুগুনি খাম এতিয়া। তাৰপিছত জেঠিমাক বিদায় দিম, টাটা বাই বাই দিম, যাব। তাৰপিছত কান্দি আছে মোক দেখি। মই এতিয়া লুচি তৰকাৰী বনাই আছোঁ, পূৰা খাব লাগিব। ভণ্টি মই যাতে যাওঁ তাতে পিছে পিছে যায় আৰু এয়া মই ঘুগুনি বনাইছোঁ বুটৰ, মানে বুট আৰু আলু, ধনিয়া পাত অকণমান দিছোঁ ইয়াতে। আৰু লুচিখিনি আপোনালোকক দেখুৱাই আছোঁ, ৰ'ব 1 মিনিট। এয়া হৈছে লুচিখিনি মই এতিয়া বনালোঁ। ৰিফাইন তেল নাছিলে, মই মিঠাতেলেৰে বনালোঁ। মানে এতিয়া লাহেকৈ খাম আৰু জেঠিকো বিদায় দিব লাগে, সন্ধিয়া হৈ আহিছে। সেইটো কাৰণে আমি এতিয়া খাই লওঁ মানে এইখিনি উতলি আছে, হ'ব লাগিব। এয়া মোৰ লুচি আৰু এয়া হৈছে চব্জি, আৰু আমি এতিয়া খাম। আৰু বলক তেনেহ'লে খাই লওঁ। এয়া হৈছে মোৰ লুচি। আমি এতিয়া বাহিৰতে খাম, ডাইনিংখন বাহিৰতে আছিলে। ৰাতিপুৱা ইয়াতে বহি ৰ'দত ভাত খোৱা। এয়া লুচি দেখিছে আপোনালোকে। এয়া এতিয়া আমি খাম, ভণ্টি আৰু জেঠি বাবুক লৈ আছে, একেলগে খাম গোটেইকেইটাই। চিম্পুলকৈ বনাইছোঁ একেবাৰে, এনেই আৰু অলপমান ট্ৰাই কৰিছোঁ আজি। এতিয়া মই খাই ল'ম। এতিয়া মই চব্জিখিনি টেষ্ট কৰিম, মানে টেষ্ট কৰা নাছিলোঁ, ফাল্টু আছে। এতিয়া মই চব্জিখিনি টেষ্ট কৰিম অকণমান। টেষ্টি হৈছে একদম। তাৰপিছত লুচিৰ লগত এনেকৈ ধুনীয়া হৈছে, মজা। একেবাৰে খাম নেকি? আমি এয়া অকলে খোৱা নাই, গোটেইকেইটা মিলি। জেঠিখিনিত বহাচোন। তাই খুব পাৰে দে, উঠাই ৰাখব বাৰী বুজাৰ নহয়, থক বক নাহা। সকলোৱে মিলি খাম। কোনটো দি এটা মানে পাতি পাতি দিছা, এখানটো দি মোক ইমান নালাগে। তাকো দিছি।
তলত থৈ দিছে গোটেইকেইটা মেলি খাই আছোঁ মই চট কৰাই দিওঁ লাগিলে ল'বা দেই তোমালোকে ভাল হৈছে ন মজা হৈছে ভাল হোৱা নাই নাই খোৱা তাৰমানে নামাতে দোকানত চোন এনেকৈ দে ভাল হোৱা নাই ভাল হোৱা নাই বোলে আমাৰ দেউতা আগতে এনেকৈ কেনে হৈছে ভাল হোৱা নাই বুলি ক'লে এনেকৈ টানি লৈ যায় বেটাও খাই আছোঁ ভালকৈ খাইছোঁ তেনেহ'লে আমি এতিয়া খাই লওঁ ন পিছত লগ পাইছোঁ জেঠিক বিদায় দিম জেঠিক বিদায় দিয়াটো আপোনালোকক দেখুৱাম জেঠি বেটাৰী গাড়ী ৰখি আছে যাব সুধিব নাযায় দেই কাটি দিলোঁ দেই মই হেল্ল' গাইজ আমাৰ লুচি চুচি খোৱা শেষ একদম ফিনিছ কৰি দিলোঁ আৰু এতিয়া আমাৰ জেঠিমাই যাব ৰাস্তাত বেটাৰী ৰখিব লাগিব আৰু জেঠিমাই যাব চলা হৈছে ন অলপ দেখাইছোঁ সকলোকে খালী থালিখন দেখাই দিছে অঁ এয়া আমাৰ জেঠি ঘৰত যাব ওলাইছে জেঠি আচলতে আমাক আজি কল দিব আহিছিল কল পকিছিলে বোলে এইকাৰণে আমাক কল দিব আহিছে এতিয়া আকৌ ঘৰত যাব এই ওলাইছে বেটাৰী গাড়ীত যাব এতিয়া মই ৰাস্তালৈকে আগবঢ়াই দিব আহিলোঁ এয়া চাওক আমাৰ বেটাক কোনে লৈ আছে আমাৰ খুৰীৰ ছোৱালী কি খবৰ হেল্ল' গাইজ এয়া ৰাস্তাত থিয় হৈ আছোঁ এনেকৈ গাড়ী ৰখি এখন গাড়ী আহিছে তাতে বেটাৰী এখন আহি আছে হা এইয়া জেঠি বেটাৰী এখন আছে জেঠি বাই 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 আমাৰ জেঠি গ'ল এয়া আমি জেঠিক থৈ আহিলোঁ এতিয়া আমি অকণমান শুম আৰু আজিৰ ব্লগটো ইমানতে শেষ কৰিলোঁ যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আগলৈ নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজত লৈ আহিব ইচ্ছা কৰিম যদিহে মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে ভাল পায় কমেণ্ট কৰি জনাব আজিলৈ বাই বাই টাটা